ইজৰাইল আক্ৰমণৰ এবছৰ বৰ্ষপূৰ্তিৰ পূৰ্ব সন্ধ্যা গাজাত বোমা বৰ্ষণ শিশু মহিলাসহ ২৬ জনৰ মৃত্যু হামাসৰ ইজৰাইল আক্ৰমণৰ এবছৰ পূৰ্ণ হোৱাৰ পূৰ্ব সন্ধ্যা গাজাৰ আলবানাত ভয়ংকৰ বোমা বৰ্ষণ ইজৰাইলী বোমাৰ আঘাতত চূৰ্ণ বিচূৰ্ণ হৈ গ'ল আকসা শহীদ মছজিদ আৰু ইবন ৰুছদ নামৰ বিদ্যালয়খন প্ৰায় এবছৰে শৰণাৰ্থী শিবিৰ হিচাপে ব্যৱহাৰ হৈ থকা মছজিদ আৰু স্কুলত প্ৰাণ হেৰুৱালে শিশু আৰু মহিলাসহ ২৬ জন লোকে ৰাষ্ট্ৰসংঘৰ বাধা সত্ত্বেও গাজাৰ শৰণাৰ্থী শিবিৰত অব্যাহত আছে ইজৰাইলৰ বোমা বৰ্ষণ প্ৰায় এবছৰ ধৰি শৰণাৰ্থী শিবিৰত পৰিণত হৈছে গাজাৰ মছজিদ স্কুল আৰু হাস্পতাল কিন্তু আশ্ৰয় শিবিৰত থাকি হামাস বাহিনীয়ে যুদ্ধৰ প্ৰস্তুতি চলোৱাৰ অভিযোগত ইজৰাইলে চলাই আছে বোমা বৰ্ষণ আনকি উত্তৰ গাজাৰ জাবালিয়া এলেকাত হামাসৰ সেনা সংগঠিত হোৱাৰ অভিযোগ ইজৰাইলৰ গোপন সূত্ৰে পোৱা খবৰৰ আধাৰত জাবালিয়া আক্ৰমণ কৰিবলৈ সাজু হৈছে ইজৰাইলী সেনা বোমা বৰ্ষণৰ পূৰ্বে জাবালিয়াৰ পৰা সাধাৰণ লোকক আঁতৰি যোৱাৰ আহ্বান ইজৰাইলৰ হামাসৰ আক্ৰমণৰ বৰ্ষপূৰ্তিত চূড়ান্ত সতৰ্কতা অৱলম্বন কৰি প্ৰতি আক্ৰমণৰ বাবে সাজু হৈ আছে ইজৰাইলী সেনা চনৰ ৭ অক্টোবৰত অতৰ্কিতে আক্ৰমণ চলায় প্ৰায় ১০০০ ইজৰাইলী লোকক হত্যা কৰিছিল হামাসে সেইদিনাই ২৫১ জন লোকক বন্দী কৰিছিল হামাসে ১১৭ জন বন্দীক মুকলাই দিয়াৰ পাছত এতিয়াও ৬৬ গৰাকী লোকক বন্দী কৰি ৰাখিছে হামাসে ৬৬ গৰাকী বন্দীৰ ৫৭ জন ইজৰাইলৰ ৬ জন থাইলেণ্ডৰ আৰু এজন নেপালৰ নাগৰিক তাৰ মাজতে আছে দুটি শিশুৰ লগতে ১০ গৰাকী মহিলা আৰু ৫২ জন পুৰুষ ২০২৩ চনৰ ৭ অক্টোবৰত হামাসে লৈ যোৱা ৪.৪ বছৰীয়া কফিৰ আৰু কফিৰৰ ৮ বছৰীয়া ককায়েক এৰিয়েলক এতিয়াও বন্দী কৰি ৰাখিছে হামাসে আনকি ৬৬ গৰাকী বন্দীৰ মাজত আছে ১১ গৰাকী ইজৰাইলী সেনাৰ লোক ইজৰাইলৰ জেলত বন্দী হৈ থকা প্যালেস্তাইনী লোকক মুক্তিৰ দাবিত এতিয়াও হামাসে বন্দী কৰি ৰাখিছে ৬৪ জন লোকক বিপৰীতে ইজৰাইলৰ আক্ৰমণত এই পৰ্যন্ত মৃত্যু হৈছে ৪১,৫০০ প্যালেস্তাইনী লোকৰ আহত হৈছে ৯৬,০০০ৰো অধিক লোকৰ যুদ্ধবিৰতি ঘোষণা কৰি বন্দীক মুকলাই আনিব নোৱাৰা বাবে স্বদেশতে বিক্ষোভৰ মুখামুখি হৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহু আনফালে গাজাৰ লগতে দক্ষিণ লেবাননতো ইজৰাইলে অব্যাহত ৰাখিছে ক্ষেপণাস্ত্ৰ আক্ৰমণ সোমবাৰে পুৱতি নিশা একেৰাহে আধা ঘণ্টা বোমা বৰ্ষণত ধূলিস্মাত হৈ গৈছে কেইবাটাও বাসগৃহ বোমা বৰ্ষণৰ সমান্তৰালকৈ লেবাননৰ অভ্যন্তৰত সোমাইছে জাকে জাকে ইজৰাইলৰ পদাতিক বাহিনী লেবাননৰ ভৌগোলিক সীমাৰ ভিতৰত ইজৰাইলৰ পদাতিক বাহিনীৰ সঞ্চালনক তীব্ৰ সমালোচনা ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰৰ মধ্যপ্ৰাচ্যক লৈ মেক্ৰৰ ভূমিকাক নস্যাৎ কৰি দিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে এনে বাদ বিবাদৰ মাজতে ক্ৰমাৎ উত্তপ্ত হৈ পৰিছে পশ্চিম এছিয়াৰ পৰিস্থিতি নিউজ ডেস্ক ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ ১৮ এপ